নমস্কার, মই ইউটিউব চেনেলৰ প্ৰিয় দৰ্শকলৈ স্বাগতম। মই আপোনালোকৰ আগত আজি এই ৰঙালাওৰ পৰা ৰেচিপি বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। সাধাৰণতে আমি ৰঙালাওৰ বিভিন্ন চব্জি খাওঁ, কিন্তু আজি মই অলপমান বেলেগ টাইপত মই আপোনালোকক ৰেচিপি শ্বেয়াৰ কৰিম। ইয়াৰ কাৰণে মই যোগাৰ কৰিছোঁ, এয়াৰ বিলাহী এটা লৈছোঁ, মানে ৰঙালাওৰ পৰিমাণ চাই। এইফালে ডিম দুটা লৈছোঁ, আলু সৰু সৰু আলু কেইটামান লৈছোঁ, লগতে পিঁয়াজ আদা লৈছোঁ, এইফালে নহৰু আৰু জলকীয়া দুটামান দিম। ইয়াৰ কাৰণে আকৌ আপোনালোকক মই আৰু এটা ৰেডি কৰিছোঁ, মই নিজে ঘৰত তৈয়াৰ কৰি ল'ম। এয়া ৰহৰ দাইল, মচুৰ দাইল মই দুচামুচ ল'ম। এইখিনি মই 5-10 মিনিটমান তিয়াই মই মিক্সিত পিচি ল'ম, তাৰপিছত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব তেতিয়ালৈকে। এতিয়া মই এইখিনি ৰেচিপি বনোৱাৰ আগতে এই ৰঙালাওখিনি বাকলি গুচাই এই খুব কম পানীত মই আলুকেইটা বাকলি নুগুচাকৈ এনেকৈ বইল কৰি ল'ম। ভাপত সিজোৱাৰ দৰে সিজাম, মানে খুব কম পানী দি এনেকৈ 5 মিনিটমান মই সিজাই দিছোঁ। এয়া মই ৰঙালাও বইল কৰিলোঁ খুব কম পানী দি বইল কৰা। এইটো আলুখিনি মই ভাঙি ল'ম। মোৰ ইয়াৰ আগতে মই বস্তুবোৰ মিক্স কৰি লওঁ, আপোনালোকক মই শ্বেয়াৰ কৰি আছোঁ। দিম দুটা দিছোঁ, আপোনাক পৰিমাণ চাই পিনি দিছোঁ, যদি এইখিনি বেছি হ'লে মই ডিমো বেছি দিলোঁ। এতিয়া আপোনাৰ এইটো মচুৰ দাইল পিচি থোৱা মিক্সিত পিচি থৈছিলোঁ, এইটো আপোনাৰ চব্জি মচলা হয় অকণমান দি দিছোঁ, খুব কম পৰিমাণে দিম। হালধি মই আধা চামুচ দি দিছোঁ, নিমখ জলকীয়া আপোনাৰ দিছোঁ আধা চামুচ, তাৰপিছত এইটো আপোনাৰ এই পিচি থৈছিলোঁ নহৰু আদা লগতে জলকীয়া অকণমান মিক্স কৰি দিছোঁ। এইখিনি মই এইখিনি চব্জি আকৌ ৰেচিপি বনাওঁতে আধাখিনি খুব কম পৰিমাণে দি দিছোঁ। ইয়াৰ নিমখ আধা চামুচ দিছোঁ, কাৰণ নিমখ বেছি দিয়া নাই, আকৌ ৰেচিপি বনাবলৈতো আছে। এতিয়া আলু মিক্স কৰিলোঁ, আৰু এতিয়া মই লগতে এই ময়দা 2 চামুচ দিম। এই বস্তুটোৰ পৰিমাণ চাই দিম, বেছিও দিব নালাগে, মোৰ কম কম মানে 2 চামুচ ভালকৈ মিক্স কৰিব আপোনালোকে, কাৰণ এইখিনি ফিটিকি ভালকৈ ফিটিকি দিলে মানে কি হয় ধুনীয়াকৈ পাক খাব লাগিব আৰু ধুনীয়া হ'ব আপোনাৰ ৰঙালাওৰ যিটো ৰেচিপি। ফাইন টোন হয় খুব কম পৰিমাণৰ দিছোঁ, মানে কেৰাহীটো আপোনাৰ 2 চামুচমান দিছোঁ। এতিয়া এইখিনি মিক্স কৰি থোৱা ৰঙালাওখিনি মই দি দিছোঁ, ভালকৈ এইখিনি গেলি ল'ব লাগিব। এনেকৈ 5 মিনিটমান ৰাখিম, ভালকৈ মিহলাই লওক। তেল খুব কম কম পৰিমাণে দিছোঁ। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাকনি দি ৰাখিছোঁ, গেছটো মই মিডিয়ামত ৰাখিছোঁ, ঢাকি ৰাখিছোঁ, এতিয়া উঠাই দিছোঁ। হৈছেগৈ, গেছটো কমত ৰাখিছোঁ, মিডিয়ামত ৰাখিছোঁ, লুটিয়াব পৰা হ'ল। এতিয়া মই লুটিয়াবৰ কাৰণে এই কাঁহী এখন লৈছোঁ, এই কাঁহীখনত মই খুব সাৱধানে মই লুটিয়াম। এতিয়া এই বস্তুটো লুটিয়াই দিছোঁ। এতিয়া মই ইপিঠি আকৌ এইখিনি তেল অকণমান আছে, নিদিলেও হ'ব, লাহেকৈ মই এইখিনি আকৌ দি দিছোঁ। চাই থাকিব আপোনালোকে, এয়া লুটিয়ালোঁ, খুব সাৱধানে লুটিয়াব, কিন্তু আপোনালোকে লুটিয়াওঁতে খুব সাৱধান হ'ব যাতে গৰম তেল হাতত চিটিকনি পৰিব পাৰে। এতিয়া মই আকৌ এইফালে ইলুটি মই আকৌ 5 মিনিট ঢাকি দিছোঁ, গেছটো মই অকণমান মিডিয়ামত ৰাখোঁ। এবাৰ 5 মিনিট ঢাকি ৰাখিছিলোঁ, ঢাকনি গুচাই চাওঁচোন হৈছেগৈ নাই। এয়া হৈছেগৈ। প্ৰিয় দৰ্শক, আপোনালোকে সিজিলে মানে গম পাব এইটো অকণমান ফুলি অহা নিচিনা লাগিব, তাৰপিছত আপোনাৰ লৰালৈ লৰিব, এইদৰে লৰাই চাব। এতিয়া হৈছেগৈ, মই এতিয়া গেছটো অফ কৰিম, আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিবচোন সকলোকে। এয়া মই 2 মিনিট অলপমান ঠাণ্ডা কৰি লৈছিলোঁ, কাৰণ গৰমে গৰমে কাটিবলৈ অকণমান সুবিধা হয়। মই এতিয়া এনেকুৱা পিচ কৰি লওঁ, পনীৰ পিচ কৰাৰ দৰে পিচ কৰি লওঁ,
ঠাণ্ডা হবলৈ দিব অকণ গৰম হৈ আছে গতিকে অকণ কাটি লওঁ আপোনাৰ চাই মেলি দিছোঁ জোখত মই ফ্ৰাই কৰি ল'ব লাগিব এতিয়া মই এই ফ্ৰাই কৰা আপোনাৰ ৰঙালাওখিনি এনেকুৱা পিচ পিচকৈ পনীৰ দৰে কাটি লৈছোঁ দেখাত মানে পনীৰ নিচিনা লাগিছে কিন্তু এইটো মই ফ্ৰাই কৰা এই ৰঙালাও পিচটোৱে হয় চাওকচোন এতিয়া মই তেলত ফ্ৰাই কৰি লওঁ অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰি ফ্ৰাই কৰা হ'ল এতিয়া ৰেচিপি বনাবৰ কাৰণে মই ৰেডি কৰিছোঁ এতিয়া তেল পকিলে মই এইখিনি গৰম মচলা অলপমান দি দিছোঁ লং আৰু ইলাচি তেজপাত দিছোঁ দুকিলামান এতিয়া দিছোঁ আপোনাৰ পিঁয়াজ পিঁয়াজটো মই অকণমান ৰঙচুৱাকৈ ভাজোঁ এইখিনি হ'ল এতিয়া নিমখ এক চামুচ দি দিছোঁ দি দিছোঁ এক চামুচ আৰু জলকীয়া এচামুচ দি দিছোঁ এইটো আৰু জিৰা আৰু ধনিয়া পাউডাৰ এচামুচ দিছোঁ পেষ্ট কৰি থোৱা নহৰু আৰু আদা দি দিছোঁ লগতে জলকীয়া পিচি লৈছিলোঁ জলকীয়া খুব কম পৰিমাণে দিছোঁ কাটি থোৱাৰ বিলাহী এটা দিছোঁ এইখিনি দি দিছোঁ দুই মিনিট ৰাখিছিলোঁ এতিয়া মই আকৌ দুই মিনিটৰ কাৰণে ঢাকনি দি থওঁ গেছটো মিডিয়ামত ৰাখি দিছোঁ এতিয়া এই দুই মিনিট ৰাখিছিলোঁ এতিয়া মই এইখিনি বিচাৰ এই ফ্ৰাই কৰি থোৱা ৰঙালাওখিনি দি দিছোঁ এইখিনি মই ভালকৈ লৰাই মেলি পানী নিদিয়াকৈ দুই মিনিটমান আকৌ ঢাকি ৰাখিব লাগিব কাৰণ বিলাহী ভালকৈ সিজি ল'ব লাগিব লগতে এইখিনি অকণমান বিলাহীৰ লগতে মিশ্ৰণটো অকণমান সিজাই ল'ব লাগিব তাৰপিছত মই পানীটো দুই মিনিটমান ঢাকিছোঁ চাই থাকিব আপোনালোকে বিচাৰিছোঁ সুন্দৰ হৈছে এতিয়া ধুনীয়া চেণ্ট হৈছে এতিয়া দেখক আপোনালোকে এনেকুৱা ৰঙালাও সাধাৰণতে কিছুমানে ৰঙালাও খাই বেয়া পায় বৰ এলাৰ্জি চব্জি তেনেকুৱা চোৱা হয় কিন্তু ৰঙালাওৰ পৰা যে আমি এনেকুৱা ধৰণৰ সুন্দৰ এসাঁজ জুতি লগাই আমি এনেকুৱা ৰেচিপি বনাই খাব পাৰোঁ আপোনালোকে নিজে ট্ৰাই কৰি চাবচোন এয়া হৈছে যে আপোনাৰ পনীৰ যিটো চব্জি তাতো আপোনাৰ টেষ্টি হয় জুতি লগাই বনাই খাব আপোনালোকে খুব ভাল লাগে এতিয়া মই গৰম কৰি থৈছোঁ গেছটো বঢ়াই দিছোঁ গৰম কৰি থোৱা গৰম পানী মই জোখৰ পৰিমাণত দিম কাৰণ এইটো গ্ৰেভি হ'ব গতিকে অতিমাত্ৰাও নিদিওঁ এইখিনি সিজা সিজি যোৱাকৈ মই অকণমান পানী দিছোঁ চাওকচোন পনীৰ পাতা নেপাব প্ৰিয় দৰ্শক কি সুন্দৰ হৈছে সেইটো এদিনীয়া মানুহে ভাবিব পনীৰ ৰেচিপি নেকি বুলি ভাবিব কিন্তু পনীৰতকৈ এইটো বহুত টেষ্টি হয় কাৰণ মই ইয়াত বিভিন্ন ধৰণৰ আপোনাৰ ডিম দুটা দিছিলোঁ আলু তিনিটামান দিছিলোঁ সৰু সৰু আলু তিনি চাৰিটামান দিছিলোঁ এইফালে মচলা অকণমান দিছোঁ আকৌ সেইখিনি পেষ্ট কৰোঁতে ৰং কালাৰ জলকীয়া অলপমান দিছিলোঁ আৰু নহৰু আদা এনেকুৱা পিচিও দিছিলোঁ লগতে এই ৰেচিপিটো বনাওঁতেও দিছিলোঁ গতিকে আপোনালোকে অকণমান মেহনত কৰক খাবলৈ ভাল লাগিব জুতি লগাই এসাঁজ বনাই খাব অকল মাছ মাংস যে জুতি লগা নহয় এনেকুৱা ধৰণৰ আমি নিৰামিষ চব্জিও জুতি লগাওঁ কাৰণে ঢাকি ৰাখোঁ চাওঁচোন আকৌ হ'লে মই আকৌ ঢাকিব পাৰোঁ গতিকে চাই লওঁচোন হ'বগৈ নহয় পাঁচ মিনিটত 10-15 মিনিটমান ৰাখিলোঁ এয়া চাওক বৰ সুন্দৰ হ'ল দেখিছে আপোনালোকে ভঙা নাই ফ্ৰাই কৰি দিয়া মানে ধুনীয়া হৈ আছে আপোনাৰ এয়া গোটা গোটা হৈ আছে আপোনালোকে কিনা বেচনতকৈ নিজে তৈয়াৰ কৰি ল'ব আপোনালোকে অকল মচুৰ দাইল নহয় আপোনালোকে বুট দাইলো দিব পাৰিব মগু দাইল ৰহৰ দাইল যিকোনো দাইল আপোনালোকে নিজে তৈয়াৰ কৰি পেষ্ট কৰি ল'ব তাৰপিছত আপোনালোকে এনেকুৱা ধৰণৰ ৰেচিপি বনাব
এতিয়া হৈ গ'ল মই এতিয়া লাস্টত এখিনি গম মছলা দিছো নমাগতে এসামুস অলপমান কম দিছো কাৰণ গম মছলা মই ইমান বিশেষ প্ৰয়োগ কৰা নাই অকণমান ধনিয়া আৰু আপোনাৰ জিয়া পাউডাৰহে অকণমান দিছো এয়া হৈ গ'ল এতিয়া মই এখিনি সজাই লৈছো এতিয়া ৰেডি হৈ গ'ল মই এতিয়া খাবলৈ পৰা হ'ব হ'ল দেখিছে নহয় পনীৰ দৰে লাগিছে আপোনাৰ বহুত টেষ্টি হ'ল খাবলৈ টেষ্ট কৰি চালোঁ এতিয়া চাওকচোন আপোনালোকে নিজে দেখিছে নহয় এদিনীয়া মানুহ এইটো পনীৰ বুলি ভাবিব আপোনালোকেও এনেকুৱা ধৰণৰ ৰেচিপি বনাই খাব মাছ মাংস আপোনাৰ নহ'লেও হ'ব বহুত সুন্দৰ হয় টেষ্টিটো হয় আপোনালোকৰ মাছ মাংসৰ পাত্ৰা চাওক কি সুন্দৰ হ'ল ইয়াত পিয় ৰখক মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি থ'লেহে মই আপোনালোকৰ লগত আকৌ এনেকুৱা ধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰিব পাৰিম গতিকে আজিলৈ মই বৰ বেছি দীঘলীয়া নকৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ক'লোৱেই নহয় ছাবস্ক্ৰাইব কৰিবলৈ লগতে আপোনালোকে মোৰ ভিডিঅ'টো চাই সময় দিয়াৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ তেনেহ'লে আজিলৈ আহোঁ